পৰিতাপৰ বিষয় যে আমাৰ টুপামাৰীৰ পৰা গুৱাহাটীলৈ যোৱা এইটো মেইন ৰাস্তা হয়। এইটো ৰাস্তাত দিনত প্ৰায় দহটাৰ পৰা বিশটা ট্ৰেভেলাৰ গাড়ী চলে, বাছ গাড়ীতো নাহে নাহে সেইটো আমি। আৰু ট্ৰাক কিমান মালবাহী ট্ৰাক যে আহে, সাৰ লৈ আহে, কিমান ইয়াতে হাজাৰ হাজাৰ মানুহ অহা যোৱা কৰে যে। কিন্তু অতি পৰিতাপৰ বিষয় এইখিনি মাত্ৰ ৰাস্তা, এইখিনি ৰাস্তা বাজাৰ কমিটিও ইয়াতে লক্ষ্য নাৰাখে। ইভেন কি আমাৰ স্থানীয় বিধায়ক ডাঙৰীয়া নিজে আছে, তেখেতেও কোনোদিন এবাচি মাটি পেলাই দেখা নাপালে। ইফালে অলপ পকী ৰাস্তা আছে ঠিকে, তথাপিও বিধ্বস্ত হৈ পৰিছে, জৰাজীৰ্ণ অৱস্থা। গতিকে আপোনালোকক, আপোনালোকৰ জৰিয়তে আমি চৰকাৰক অনুৰোধ জনাইছোঁ, বিশেষকৈ বিধায়িকা ডাঙৰীয়ানী আৰু স্থানীয় প্ৰতিনিধিসকলকো অনুৰোধ জনাইছোঁ যাতে এই ৰাস্তাখিনি অতি সোনকালে ভাল কৰি দিয়ে। নহ'লে হাজাৰ হাজাৰ মানুহ ইয়াতে সাৰ আনিব নোৱাৰিব, এইখিনি ৰাস্তাত, এইখিনি ৰাস্তাৰ কাৰণে সাৰ আনিব নোৱাৰিব। ব্যৱসায় বাণিজ্যত বহুত ক্ষতি হ'ব, ইভেন কি খেতি বাতিসকলৰ, খেতিয়কসকলৰো অসুবিধা হ'ব। গতিকে আপোনালোকৰ যদি আকৌ এবাৰ অনুৰোধ জনাইছোঁ যাতে অতি সোনকালে এই ৰাস্তাখিনি ভাল কৰি দিয়ে আৰু চবৰে উপকাৰ হ'ব, এইখিনিয়ে আৰু। আমাৰ এই ৰাস্তাটো বহুদিন হ'লে এনেকুৱা বেয়া হৈ আছে, এই ৰাস্তাৰ কাৰণে আমাৰ ল'ৰা ছোৱালী ইমান, আমাৰ স্কুলতে হাজাৰ ল'ৰা ছোৱালী আছে, ইহঁতে ইয়াতে এইখিনি দি অহা যোৱা কৰিব নোৱাৰে, কাপোৰ চাপোৰ চব নষ্ট হৈ যায়, চাইকেল লৈ যাব নোৱাৰে, গাড়ী লৈ যাব নোৱাৰে, একো যা মানে নাযায়, এইকাৰণে ইমান অসুবিধা হৈছে। গতিকে আমি অনুৰোধ জনাইছোঁ এই মিডিয়াৰ থ্ৰুদি আপোনাৰ অফিচিয়েল মানুহক যাতে আমাৰ এই ৰাস্তাখিনি তাড়াতাড়ি কৰি দিয়ে, তাৰ কাৰণে আৰু তাড়াতাড়ি কৰি দিয়ে, আমাৰ লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক বা ৰাইজৰ সুবিধা কৰি দিয়াৰ কাৰণে মই অনুৰোধ জনাইছোঁ কৰ্তৃপক্ষক। Bumba. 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 B